নমস্কার, বেদিক অ্যাস্ট্রোলজি আসামৰ সকলো বন্ধু বান্ধবীলৈকে আমাৰ আন্তৰিক অভিনন্দন জ্ঞাপন কৰিলোঁ। বন্ধু বান্ধৱীসকল, 2025 চনত শনি, গুৰু, বৃহস্পতি, ৰাহু, কেতুৰ ৰাশি পৰিৱৰ্তন অৰ্থাৎ গোচৰ হ'বলৈ গৈ আছে আৰু জ্যোতিষশাস্ত্ৰত গ্ৰহৰ গোচৰ অতি গুৰুত্বপূৰ্ণ, বিশেষকৈ শনি, ৰাহু, বৃহস্পতি আৰু কেতুৰ ক্ষেত্ৰত, কাৰণ এইকেইটা গ্ৰহ বহুত দিনৰ পাছে পাছে ৰাশি পৰিৱৰ্তন কৰে। যেনে শনিয়ে আঢ়ৈ বছৰৰ পাছতহে এটা ৰাশি পৰিৱৰ্তন কৰে, গুৰু বৃহস্পতি এবছৰ মূৰে মূৰে কৰে, ৰাহু আৰু কেতু ডেৰ বছৰৰ পাছে পাছেহে কৰে। শনি এটা ৰাশিত আঢ়ৈ বছৰ থাকে, সকলোতকৈ দীৰ্ঘদিন এটা ৰাশিতেই থাকে। বৰ্তমান শনি আছে কুম্ভ ৰাশিত আৰু কুম্ভ ৰাশিৰ পৰা মীন ৰাশিত সঞ্চাৰ হ'ব। অহা 29 মাৰ্চৰ দিনা ৰাশি পৰিৱৰ্তন কৰি শনি মীন ৰাশিত যেতিয়া অৱস্থান কৰিব, ই 2028 চনৰ আৰম্ভণিলৈকে এই মীন ৰাশিতেই অৱস্থান কৰি থাকিব। গতিকে প্ৰত্যেক ৰাশিৰ ওপৰতে শুভ অশুভ প্ৰভাৱ থাকিবই। বৃহস্পতি প্ৰতি বছৰে ৰাশি পৰিৱৰ্তন কৰে। এইবাৰ 14 মে'ৰ দিনা বৰ্তমানৰ বৃষভ ৰাশিৰ পৰা মিথুন ৰাশিত গোচৰ কৰিব, অৰ্থাৎ ৰাশি পৰিৱৰ্তন কৰিব। ৰাহু আৰু কেতুৱে ঠিক সেইদৰে ডেৰ বছৰৰ মূৰে মূৰে যেতিয়া ৰাশি পৰিৱৰ্তন কৰে, ৰাহু বৰ্তমান মীন ৰাশিত আছে, মীন ৰাশিৰ পৰা কুম্ভত আহিব ওলোটা গতিত, আৰু কেতু কন্যাৰ পৰা যাব সিংহ ৰাশিত, কাৰণ ৰাহু আৰু কেতুৰ ওলোটা গতি থাকে। গতিকে সিংহত গোচৰ কৰিব কেতু। গতিকে প্ৰত্যেকৰ জীৱনতে এই গ্ৰহসমূহৰ শুভ অশুভ প্ৰভাৱ থাকিবই। কিছুমানৰ ক্ষেত্ৰত দুখ কষ্ট, কিছুমানৰ ক্ষেত্ৰত সুখ শান্তি আহিব। এই গ্ৰহসমূহৰ ৰাশি পৰিৱৰ্তনে কিছুমান ৰাশিৰ জাতক জাতিকাৰ ক্ষেত্ৰত বিবাহৰ যোগ নিৰ্মাণ কৰিব, কাৰণ কিছুমানৰ বিবাহ উপযুক্ত বয়সৰ পাছতো বিবাহ সম্বন্ধ অহা নাই বা ভাগি গৈছে বা বাধা আহি আছে। গতিকে ৰাহু, শনি, কেতু আৰু বৃহস্পতিৰ ৰাশি পৰিৱৰ্তন অৰ্থাৎ গোচৰৰ কাৰণে কোনসকল জাতক জাতিকাসকলৰ বিবাহ উপযুক্ত সময় হোৱাৰ পাছতো বিবাহ সম্বন্ধ অহা নাই বা বিবাহৰ সম্বন্ধ ভাঙি গৈছে বা বাধা আহি আছে পাত্ৰ পাত্ৰী পোৱাত, গতিকে গ্ৰহৰ ৰাশি পৰিৱৰ্তনৰ লগে লগেই বিবাহৰ যুগো আহিব পাৰে। এই বিষয়লৈহে মই আজি আলোচনা কৰিম যে কোনবিলাক জাতক জাতিকাৰ ক্ষেত্ৰত এইবছৰ বিবাহ উপযুক্ত বা বিবাহ হ'ব পাৰে। 2025 চনত 5টা ৰাশিৰ বিবাহৰ যোগ আহিলেও কিন্তু ব্যক্তিগত কুণ্ডলী বিশেষভাৱে বিশ্লেষণ কৰা নিত্যন্তই প্ৰয়োজন, কাৰণ সকলোৰে ক্ষেত্ৰত দশা বা মহাদশা শুভকাৰক নহ'বও পাৰে। যদি অশুভ গ্ৰহৰ দশা বা মহাদশা থাকে, তেনেহ'লে সেই গ্ৰহৰ প্ৰতিকাৰ নিত্যন্তই প্ৰয়োজনীয় হ'ব। দেখা যায় যে 12টা ৰাশিৰ ভিতৰত 5টা ৰাশিৰ ক্ষেত্ৰত বিবাহ হোৱাৰ পূৰ্ণ সুযোগ আহিব এই 2025 চনত। বাকীকেইটা ৰাশিৰ কাৰণে কুণ্ডলীৰ বিচাৰ বিবেচনা কৰিহে শুভ দশা যোগ চাইহে আগবাঢ়িব পাৰে। গুৰু বৃহস্পতি বিবাহৰ কাৰক গ্ৰহ বুলি কোৱা হয়, আৰু যদি গুৰু বৃহস্পতি শুভ স্থানত শুভ দৃষ্ট বা বলি হৈ থাকে, তেনেহ'লে বিবাহ হ'ব এজন জাতকৰ। বাকী আৰু গ্ৰহ আছে যি মংগল, ৰাহু, শুক্ৰ, কিন্তু গ্ৰহৰ গোচৰৰ দ্বাৰা বিবাহৰ যোগ গুৰু বৃহস্পতিৰ ওপৰতেই গুৰুত্ব দিয়া হয় অধিকভাৱে। কিন্তু এই 12 ৰাশিৰ ভিতৰত 1টা ৰাশিৰ ক্ষেত্ৰত বিবাহৰ যোগ একেবাৰেই নাই। যদি বাকী কেইটাৰ ক্ষেত্ৰত শনি আৰু ৰাহুৰ গোচৰৰ কাৰণে কিছু বাধাৰ সৃষ্টি থাকিব পাৰে, বিবাহ দেৰিকৈ হ'ব পাৰে, কিন্তু কুণ্ডলীৰ বিচাৰৰ দ্বাৰা আগবাঢ়িব পাৰিব। মই পুনৰ কৈছোঁ যে এই বিবাহৰ যি বিচাৰ এই 5টা ৰাশিৰ ক্ষেত্ৰত, এইখিনি মই গ্ৰহৰ গোচৰৰ ওপৰত নিৰ্ভৰ কৰিহে বিশ্লেষণ কৰা হৈছে। প্ৰথম আহোঁ মেষ ৰাশি। মেষ ৰাশিৰ ক্ষেত্ৰত 14 মে'ৰ পৰা 18 মে' পৰ্যন্ত যথেষ্ট বিবাহৰ সুযোগ আহিব, সম্বন্ধ আহিব, আৰু তাৰ পাছত আহিব 5 ডিচেম্বৰৰ পৰা 30 ডিচেম্বৰলৈকে, আৰু এই সময়ত যথেষ্ট শুভ যোগ মেষ ৰাশিৰ ক্ষেত্ৰত। এই সময়ত বিবাহৰ ক্ষেত্ৰত সংযোগ আহিব। বৃহস্পতিৰ 5ম দৃষ্টি বিবাহ আৰু 7ম দৃষ্টি ভাগ্য স্থানত থাকিব। গতিকে গুৰু বৃহস্পতি মেষ ৰাশিৰ ক্ষেত্ৰত যথেষ্ট শুভকাৰক হ'ব। দ্বিতীয় ৰাশিটো হ'ল বৃষভ ৰাশি। বৃষভ ৰাশিৰ 1 জানুৱাৰীৰ পৰা 14 মে' পৰ্যন্ত যথেষ্ট বিবাহৰ সুযোগ আহিব, আৰু তাৰ পাছত 18 অক্টোবৰৰ পৰা 5 ডিচেম্বৰ পৰ্যন্ত বৃহস্পতি 1াদশ স্থানত দৃষ্টি থাকিব। গতিকে বৃষভ ৰাশিৰ ক্ষেত্ৰতো জাতকৰ যথেষ্ট শুভ হ'ব, আৰু বৃহস্পতি থাকিব ধন স্থানত, গতিকে বৃহস্পতি যথেষ্ট টকা পইচাও বৃষভ ৰাশিৰ ক্ষেত্ৰত দিব।
দ্বিতীয় রাশিটি হল কর্কট রাশি। যিসকল বিবাহ উপযুক্ত কর্কট রাশির জাতক জাতিকা আছে, ইমান দিনে যদি বিবাহৰ কারণে সম্বন্ধ বিচাৰি পোৱা নাই, এই সময়ত সম্বন্ধ আহিব। অতি শুভযোগ 1 জানুৱাৰীৰ পৰা 14 মে পর্যন্ত, আর ইফালে 18 অক্টোবৰৰ পৰা 5 ডিচেম্বৰলৈকে বিবাহৰ যোগ আছে বা বিবাহ হবই। আর শুভ দৃষ্টি সপ্তমত থাকিব গুরু বৃহস্পতির, গতিকে এই ক্ষেত্রত কর্কট রাশিত উচ্চ হয়ে বিবাহৰ সকলো পথ মুকলি করে দিব, গতিকে যথেষ্ট শুভ এই ক্ষেত্রত কর্কট রাশির কারণে এবার গুরু বৃহস্পতির গোচর। চতুর্থ রাশিটি হল মকর রাশি। মকর রাশি অতি শুভ যোগ এই বছর বিবাহৰ ক্ষেত্রত, কারণ সেই জাতক জাতিকাসকলৰ ক্ষেত্রত 18 অক্টোবৰৰ পৰা 5 ডিচেম্বৰ পর্যন্ত গুরু বৃহস্পতির যথেষ্ট শুভ যোগ থাকিব। আর এই সময়তে বিবাহ বা বিবাহ সম্বন্ধ আহিব বা বিবাহ হবও, গতিকে এই ক্ষেত্রত মকর রাশি অতি উত্তম বিবাহৰ কারণে এই বছর। আর পঞ্চম রাশিটি হল মীন রাশি। গুরু বৃহস্পতি নিজের স্থানের পর চতুর্থ স্থানত অবস্থান করব, গোচর করব, অর্থাৎ মিথুন রাশিত আহিব। আর 18 অক্টোবৰৰ পৰা 5 ডিচেম্বৰ পর্যন্ত অতিচারী হৈ কর্কট রাশিত আহিব, অর্থাৎ গুরুয়ে নিজের স্থানের পর পঞ্চম স্থানত ত্রিকোণত অবস্থান করব। কর্কট রাশিত উচ্চ হৈ গুরুয়ে নিজ মীন রাশিত দৃষ্টি দিব, গতিকে বিবাহৰ যথেষ্ট সুযোগ আহিব, ভাগ্যৰ বৃদ্ধি হব। এনে ক্ষেত্রত মীন রাশিও অতি উত্তম। বাকিকেইটা রাশির বিষয়ে কিছু আলোচনা করো আহক। প্রথম আহিলে মিথুন রাশি। মিথুন রাশির ক্ষেত্রত কিছু বাধা আহিব, কারণ রাহু আর শনির ক্ষেত্রত বাধা আহিব পাৰে। যদিও 14 মে'ৰ পৰা 18 অক্টোবৰৰ পৰা এটা যোগ আছে, এনে ক্ষেত্রত কুণ্ডলীর বিচার বিবেচনা করে যদি শুভ যোগ বা দশা থাকে তেনেহলে বিবাহ ক্ষেত্রত আগবাড়িব পাৰে। আর দ্বিতীয় হল সিংহ রাশি। সিংহ রাশির ক্ষেত্রত বাধা আহিব, কারণ 14 মে'ৰ পৰা 18 অক্টোবৰলৈকে যদিও যোগ আছে, বিবাহ হলেও শুভ নহব আর অতি দুর্বল যোগ হব, মনের মতে পাত্র পাত্রীর অভাব হব বা বিবাহ হলেও এই ক্ষেত্রত যথেষ্ট জটিলতা আহিব পাৰে। আর তৃতীয় হল কন্যা রাশি। বিবাহৰ যোগ আহিব কন্যা রাশির ক্ষেত্রত 18 অক্টোবৰৰ পৰা ডিচেম্বৰ 5 তারিখলৈকে থাকিব, হঠাৎ বিবাহ হব পাৰে, কিন্তু এই বিবাহত কিছু বাধা থাকিব। ভালদরে বিবাহৰ জোৰা বিচার কৰি বিবাহৰ শুভ দশা মহাদশা চাইহে আগবঢ়াটো উচিত হব। আর তুলা রাশি। তুলা রাশির ক্ষেত্রত এই বছৰৰ বিবাহৰ কোনো যোগ নাই, বিবাহৰ সম্বন্ধ আহিলেও কিবা নহয় কিবা কারণত ভঙ্গ হওয়ার যোগ থাকিব। ইয়াৰ কারণে ভালদরে কুণ্ডলী বিচার করে আগবাড়ি লাগিব। যদি হঠাৎ বিবাহ হয় সেই বিবাহৰ ক্ষেত্রত কোনো সুফল পোৱা নাযাব বা সেই বিবাহ যথেষ্ট সুখৰ নহব, গতিকে এনে ক্ষেত্রত আপোনালোকে বেয়া নাপাব মই গোটেইখিনি কথা কোৱাৰ কাৰণে। আর বৃশ্চিক রাশি আহিলে, বৃশ্চিক রাশি বিবাহৰ যোগ থাকিলেও বহুতো বাধা বিঘিনির দ্বারা কষ্টভোগ হব। আর 1 জানুৱাৰীৰ পৰা 14 মে' পর্যন্ত যোগ আহিব পাৰে, গতিকে এই ক্ষেত্রত কুণ্ডলীর যথেষ্ট সূক্ষ্ম বিশ্লেষণৰ দ্বারাহে আগবাড়ি উচিত। ধনু। ধনু বিবাহৰ যোগ আহিলেও পাত্র পাত্রীর বিচরা ধরনের নহব। 14 মে'ৰ পৰা 18 অক্টোবৰলৈকে কিছু যোগ আছে, কিন্তু বিবাহৰ পাছত বহুতো কষ্টৰ সন্মুখীন হবলগা হব পাৰে। ভালদরে কুণ্ডলী মিলাই জোড়া চাইহে বিবাহ নির্ণয় করাটো উচিত। এতিয়া হো কুম্ভ রাশি। কুম্ভ রাশি বিবাহৰ যোগ নাই, কারণ রাহুর গোচর থাকিব লগ্নত, অর্থাৎ রাশিতেই রাহু বহি থাকিব, অশুভ যোগ, কারণ রাহু বিবাহ স্থানত বহি সপ্তম স্থানত দৃষ্টি দিব, বিবাহ স্থানত দৃষ্টি দিব, গতিকে এই বিবাহত যথেষ্ট আখোৱা থাকিব পাৰে। তার কারণে কুণ্ডলী ভালদরে বিচার করে বিবাহ আহিলে শুভ গ্রহর দশা মহাদশা চাইহে বিবাহত আগবাড়াটো উচিত। বন্ধুবান্ধবীসকল, মোৰ এটা অনুরোধ যে এই বিশ্লেষণ যি কৰা হৈছে গ্ৰহৰ গোচৰৰ ওপৰত কৰা হৈছে। ধন্যবাদ।